এয়া আকাশবাণী গুৱাহাটী পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো পংকজ নন ভট্টাচাৰ্যই। এতিয়াৰ প্ৰধান বাতৰিসমূহ হৈছে দেশৰ কোভিড পৰিস্থিতি পৰ্যালোচনাৰ উদ্দেশ্যে আজি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ এলানি উচ্চ পৰ্যায়ৰ বৈঠক, কেইবাখনো জিলাৰ কৰোণা পৰিস্থিতিৰ বুজ লোৱাৰ বাবে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ আজি নগাঁও আৰু যোৰহাট ভ্ৰমণ, কালিৰ দিনটোত ৰাজ্যত 1931গৰাকী লোক কৰোণা ভাইৰাছত আক্ৰান্ত, 10গৰাকীৰ মৃত্যু আৰু IPL ক্ৰিকেট প্ৰতিযোগিতাৰ এখন খেলত আজি সন্ধিয়া পঞ্জাব কিংছ মুম্বাই ইণ্ডিয়ানছৰ মুখামুখি। কোভিড 19ত আক্ৰান্তৰ সংখ্যা পুনৰ বৃদ্ধি পোৱাৰ পৰিপ্ৰেক্ষিতত আমি শ্ৰোতাসকলক সাৱধানতাসমূহ মানি চলিবলৈ আৰু বিনা দ্বিধাৰে প্ৰতিষেধক গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছো। মাস্ক পৰিধান কৰক, হাত ধোৱক আৰু পৰস্পৰৰ মাজত কমেও দুগজ দূৰত্ব বৰ্তাই ৰাখি কোভিডক পৰাজিত কৰক। এতিয়া শুনক বিতং বাতৰি। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি দেশৰ কৰোণা পৰিস্থিতিৰ পৰ্যালোচনাৰ উদ্দেশ্যে এলানি উচ্চ পৰ্যায়ৰ বৈঠকত অংশগ্ৰহণ কৰিব। ইয়াৰ বাবে তেওঁ আজিৰ পশ্চিমবংগ ভ্ৰমণ বাতিল কৰিছে। প্ৰধানমন্ত্ৰীয়ে পুৱাৰ ভাগত এখন অভ্যন্তৰীণ বৈঠকত মিলিত হৈ কোভিড 19 পৰিস্থিতিৰ পৰ্যালোচনা কৰিব। ইয়াৰ পাছত আন এখন বৈঠকত তেওঁ কোভিডৰ ফলত বেয়াকৈ ক্ষতিগ্ৰস্ত ৰাজ্যসমূহৰ মুখ্যমন্ত্ৰীসকলৰ সৈতে আলোচনা কৰিব। বিয়লিৰ ভাগলৈ প্ৰধানমন্ত্ৰীয়ে দেশৰ আগশাৰীৰ অক্সিজেন উৎপাদকসকলৰ সৈতে ভিডিঅ' কনফাৰেন্সিং ব্যৱস্থাৰে বৈঠকত মিলিত হ'ব। উল্লেখযোগ্য যে প্ৰধানমন্ত্ৰী শ্ৰীমোদীয়ে দেশৰ কোভিড আক্ৰান্তসকলৰ বাবে প্ৰয়োজনীয় অক্সিজেন যোগান সম্পৰ্কে কালিও এখন উচ্চ পৰ্যায়ৰ বৈঠকত সভাপতিত্ব কৰিছিল। প্ৰধানমন্ত্ৰীয়ে বৈঠকখনত অক্সিজেনৰ উৎপাদন বৃদ্ধিৰ লগতে বিতৰণৰ গতি ত্বৰান্বিত কৰাত গুৰুত্ব আৰোপ কৰে। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আজি কোভিড পৰিস্থিতি পৰ্যালোচনাৰ বাবে নগাঁও আৰু যোৰহাট জিলা ভ্ৰমণ কৰিব। মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰথমে নগাঁও জিলাৰ আৱৰ্ত ভৱনত নগাঁও, মৰিগাঁও আৰু হোজাই জিলাৰ প্ৰশাসনৰ শীৰ্ষ বিষয়া, আৰক্ষী, স্বাস্থ্য বিভাগৰ বিষয়া আৰু পৌৰ প্ৰশাসনৰ প্ৰতিনিধি আদিৰ সৈতে বৈঠকত মিলিত হৈ কোভিড পৰিস্থিতি সন্দৰ্ভত আলোচনা কৰিব। ইয়াৰ পাছত শ্ৰীসোণোৱালে যোৰহাটলৈ গৈ যোৰহাট আৱৰ্ত ভৱনত গোলাঘাট, যোৰহাট, শিৱসাগৰ আৰু চৰাইদেউ জিলাৰ প্ৰশাসনৰ বিষয়া, আৰক্ষী, স্বাস্থ্য বিভাগৰ বিষয়া আদিৰ সৈতে জিলাকেইখনৰ কোভিড পৰিস্থিতিৰ বুজ ল'ব। ইয়াৰ পাছত মুখ্যমন্ত্ৰীগৰাকী ডিব্ৰুগড়লৈ ৰাওনা হ'ব। ইপিনে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কালি গুৱাহাটীত অনুষ্ঠিত এখন সৰ্বদলীয় বৈঠকত জটিল পৰিস্থিতিত সকলো ৰাজনৈতিক দলকে সহযোগিতা আগবঢ়াবলৈ আহ্বান জনায়। কোভিড পৰিস্থিতি সন্দৰ্ভত আলোচনাৰ বাবে মুখ্যমন্ত্ৰীৰ অধ্যক্ষতাত অনুষ্ঠিত বৈঠকখনত বিজেপি, কংগ্ৰেছ, অসম গণ পৰিষদ, অসম জাতীয় পৰিষদ, UPPL, CPIM, ৰাইজৰ দলকে ধৰি কেইবাটাও ৰাজনৈতিক দলৰ প্ৰতিনিধিয়ে অংশগ্ৰহণ কৰে। অসমত কালি কোভিড 19ত 10গৰাকী লোকৰ মৃত্যু হয়। আনহাতে কালিৰ দিনটোত 1931গৰাকী লোকৰ শৰীৰত কৰোণাৰ সংক্ৰমণ ধৰা পৰে। ইয়াৰে 680গৰাকী কামৰূপ মহানগৰ জিলাৰ। ইপিনে প্ৰায় 400গৰাকী লোকক সুস্থ হৈ উঠাৰ পৰিপ্ৰেক্ষিতত কালি চিকিৎসালয়ৰ পৰা ঘৰলৈ যাবলৈ দিয়া হয়। ৰাজ্যৰ স্বাস্থ্য বিভাগে প্ৰকাশ কৰা অনুসৰি কালি 68,000ৰো অধিক পালি প্ৰতিষেধক প্ৰদান কৰা হয়। আমাৰ বাক্সা জিলাৰ সংবাদদাতাই জনোৱা অনুসৰি জিলাখনত শেহতীয়া 24 ঘণ্টাত 9গৰাকী লোক আক্ৰান্ত হয়। ইয়াকে ধৰি জিলাখনত সক্ৰিয় ৰোগীৰ সংখ্যা 47গৰাকীলৈ বৃদ্ধি হৈছে। কৰোণাৰ দ্বিতীয়টো ঢৌত এই পৰ্যন্ত জিলাখনত 2গৰাকী লোকৰ মৃত্যু হৈছে। ধুবুৰী জিলাতো কৰোণা আক্ৰান্তৰ সংখ্যা উদ্বেগজনকভাৱে বৃদ্ধি হৈছে। জিলাখনত কালি 17গৰাকী লোকৰ শৰীৰত ভাইৰাছৰ সংক্ৰমণ ধৰা পৰে। আমাৰ ধুবুৰীৰ সংবাদদাতাই জনোৱা অনুসৰি জিলাখনত আক্ৰান্তৰ সংখ্যা 84লৈ বৃদ্ধি হৈছে আৰু বৰ্তমানলৈকে 2গৰাকী লোকৰ মৃত্যু হৈছে। দৰং জিলাত কালি 57গৰাকী লোক আক্ৰান্ত হয় আৰু ইয়াকে ধৰি জিলাখনত আক্ৰান্তৰ সংখ্যা 260লৈ বৃদ্ধি হৈছে। ওদালগুৰিত পুনৰ 17গৰাকী লোক আক্ৰান্ত হোৱাৰ ফলত জিলাখনত আক্ৰান্তৰ সংখ্যা 65 হৈছেগৈ। চিৰাং জিলাত কালিৰ দিনটোত 15গৰাকী লোক আক্ৰান্ত হয়। এই পৰ্যন্ত জিলাখনত 73গৰাকী লোক কৰোণাত আক্ৰান্ত হৈছে। দক্ষিণ শালমাৰা, মানকাছৰ জিলাত পুনৰ 8গৰাকী আক্ৰান্ত চিনাক্ত হৈছে আৰু ইয়াৰ ফলত চিকিৎসাধীন লোকৰ সংখ্যা 19লৈ বৃদ্ধি হৈছে। কোকৰাঝাৰ জিলাত আক্ৰান্তৰ সংখ্যা 124 হৈছেগৈ। জিলাখনত কালি 21গৰাকী লোকৰ শৰীৰত সংক্ৰমণ ধৰা পৰে। আক্ৰান্তৰ সংখ্যা ডিমাহাচাও জিলাত 37 আৰু হাইলাকান্দি জিলাত 23লৈ বৃদ্ধি হৈছে। নলবাৰী জিলাত কালিৰ দিনটোত 49গৰাকী লোক কৰোণা ভাইৰাছৰ কবলত পৰিছে আৰু জিলাখনত আক্ৰান্তৰ সংখ্যা 199লৈ বৃদ্ধি হৈছে। গোলাঘাট জিলাতো নতুন লোক কৰোণাত আক্ৰান্ত হৈছে। কালিৰ দিনটোত জিলাখনত 61গৰাকী লোক আক্ৰান্ত হয় আৰু ইয়াকে ধৰি আক্ৰান্তৰ সংখ্যা 205লৈ বৃদ্ধি হৈছে। কামৰূপ জিলাত শেহতীয়া 24 ঘণ্টাত 136গৰাকী লোক আক্ৰান্ত হৈছে, ফলত আক্ৰান্তৰ সংখ্যা 772 হৈছেগৈ। আমাৰ সংবাদদাতাই জনোৱা অনুসৰি জিলাখনৰ বকোত 21, নগৰবেৰাত 80, ৰঙিয়াত 7গৰাকীৰ লগতে শুৱালকুছি, বংশৰ আৰু বামুণ্ডিত 16গৰাকী লোক কৰোণাত আক্ৰান্ত হৈছে। কালিৰ দিনটোত ডিব্ৰুগড় জিলাত 143গৰাকী, নগাঁও জিলাত 103গৰাকী আৰু বৰপেটা জিলাত 51গৰাকী লোকৰ দেহত কৰোণাৰ সংক্ৰমণ ধৰা পৰে। ৰাজ্য চৰকাৰে কোভিড প্ৰতিষেধক প্ৰদানৰ বাবে জনসাধাৰণক বিশেষ তথ্য সন্দৰ্ভত অৱগত কৰিবলৈ নিয়ন্ত্ৰণ কক্ষ স্থাপন কৰি 2টা নম্বৰ মুকলি কৰিছে। এই হেল্পলাইন নম্বৰ 2টা হৈছে
9854492729 আৰু 8099470682। আগ্ৰহীসকলে প্ৰতিষেধক সন্দৰ্ভত যিকোনো কথা জানিবলৈ বিচাৰিলে এই নম্বৰ দুটাত যোগাযোগ কৰিব পাৰিব। আপোনালোকে বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। শ্ৰোতাসকলে এই বাতৰি আমাৰ ইউটিউব চেনেল এয়াৰ নিউজ গুৱাহাটী অথবা নিউজ অন এয়াৰ এপযোগেও শুনিব পাৰিব। কামৰূপ মহানগৰ জিলাত দৈনিক কৰোণা আক্ৰান্তৰ সংখ্যাই 1000 অতিক্ৰম কৰাৰ লগে লগে জিলাখনৰ শিক্ষানুষ্ঠানসমূহ বন্ধ ঘোষণা কৰা হ'ব। ৰাজ্যৰ শিক্ষা বিভাগে কালি এই কথা প্ৰকাশ কৰি কয় যে জিলাখনৰ উপায়ুক্তক এই সন্দৰ্ভত চূড়ান্ত সিদ্ধান্ত গ্ৰহণৰ কৰ্তৃত্ব দিয়া হৈছে। এই অনুসৰি আক্ৰান্তৰ সংখ্যা 1000 হোৱাৰ লগে লগে জিলাখনৰ বিদ্যালয় মহাবিদ্যালয় বিশ্ববিদ্যালয় শিক্ষা প্ৰতিষ্ঠান আৰু ছাত্ৰাবাসসমূহ বন্ধ কৰি দিয়া হ'ব। এই নিৰ্দেশ 4 মে পৰ্যন্ত বলবৎ থাকিব বুলি শিক্ষা বিভাগৰ এখন বিবৃতিত প্ৰকাশ কৰা হৈছে। ইপিনে ৰাজ্যৰ 100তকৈ অধিক কৰোণা আক্ৰান্ত থকা জিলাৰ কোচিং চেণ্টাৰসমূহত 50% শিক্ষাৰ্থীকহে শিক্ষাদান কৰিবলৈ নিৰ্দেশ দিয়া হৈছে। এই ক্ষেত্ৰত অনলাইন শিক্ষাদানত অগ্ৰাধিকাৰ দিয়া হৈছে। নগাঁও মহাবিদ্যালয়ৰ স্নাতক প্ৰথম ষান্মাসিকৰ চলি থকা পৰীক্ষা সাময়িকভাৱে স্থগিত ৰখা হৈছে। সাম্প্ৰতিক কৰোণা পৰিস্থিতিৰ পৰিপ্ৰেক্ষিতত এই পৰীক্ষা স্থগিত ৰখা হৈছে বুলি মহাবিদ্যালয়খনৰ অধ্যক্ষ ডঃ শৰৎ বৰকটকীয়ে সংবাদ মাধ্যমক জনাইছে। পৰীক্ষা কেতিয়া অনুষ্ঠিত হ'ব সেই বিষয়ে মহাবিদ্যালয়ৰ ৱেবছাইটত ঘোষণা কৰা হ'ব বুলি অধ্যক্ষগৰাকীয়ে প্ৰকাশ কৰিছে। দেশৰ 18 বছৰ ঊৰ্ধৰ সকলো লোককে অহা 1 মেৰ পৰা কৰোণা ভাইৰাছৰ প্ৰতিষেধক প্ৰদান কৰা হ'ব। প্ৰতিষেধক গ্ৰহণ কৰিবলগীয়া লোকসকলে অহা 28 এপ্ৰিলৰ পৰা আৰোগ্য সেতু এপ আৰু কো ৱিন পৰ্টেলত নাম পঞ্জীয়ন কৰিব পাৰিব। উল্লেখযোগ্য যে কেন্দ্ৰীয় চৰকাৰে ইয়াৰ অধীনৰ কাৰ্যালয়সমূহত এতিয়ালৈকে প্ৰতিষেধক গ্ৰহণ নকৰা সকলো কৰ্মচাৰীক অহা 1 মেৰ পৰা ৰূপায়ণ হ'বলগীয়া 18 বছৰৰ ঊৰ্ধৰ লোকক প্ৰতিষেধক প্ৰদান কাৰ্যসূচীৰ অধীনত প্ৰতিষেধক গ্ৰহণ কৰিবলৈ আহ্বান জনাইছে। মুম্বাইত যোৱা নিশা অনুষ্ঠিত IPL ক্ৰিকেট প্ৰতিযোগিতাৰ এখন খেলত ৰয়েল চেলেঞ্জাৰ্ছ বাংগালোৰে দেৱদত্ত পাডিক্কলৰ অপৰাজিত 101 আৰু অধিনায়ক বিৰাট কোহলিৰ 72 ৰাণৰ সহায়ত ৰাজস্থান ৰয়েলছক 10 উইকেটত পৰাস্ত কৰে। প্ৰতিযোগিতাত আজি সন্ধিয়া 7:30 বজাত চেন্নাইৰ MA চিদম্বৰম ষ্টেডিয়ামত হ'বলগীয়া এখন খেলত পঞ্জাব কিংছ মুম্বাই ইণ্ডিয়ানছৰ মুখামুখি হ'ব। এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিত চমু অৱলোকন আগবঢ়াইছে পুলক গগৈয়ে। আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহে সমগ্ৰ দেশতে কোভিড আক্ৰান্তৰ সংখ্যা বৃদ্ধিৰ সন্দৰ্ভত বিভিন্ন শিৰোনামেৰে বাতৰি পৰিৱেশন কৰিছে। দেশত অক্সিজেনৰ নাটনি আৰু প্ৰতিষেধক প্ৰদান পদ্ধতিক লৈ ৰাষ্ট্ৰীয় পৰিকল্পনা বিচাৰি উচ্চতম ন্যায়ালয়ে কেন্দ্ৰলৈ জাননী জাৰি কৰাৰ এটা বাতৰি দৈনিক অসম কাকতে প্ৰকাশ কৰিছে। ডিব্ৰুগড় বিমানবন্দৰত 4গৰাকী যাত্ৰীৰ দেহত মাৰাত্মক ভাইৰাছ ধৰা পৰা বুলি এটা বাতৰি, নিয়মীয়া বাৰ্তা কাকতে অসম পালেহি ভয়াৱহ ডাবল মিউটেণ্ট কোভিড শীৰ্ষক এটা বাতৰি প্ৰকাশ কৰিছে। ভাৰতত কৰোণা সংক্ৰমণৰ বিশ্ব অভিলেখ শিৰোনামেৰে এটা বাতৰি অসমীয়া প্ৰতিদিন কাকতে প্ৰকাশ কৰিছে। কেন্দ্ৰীয় চৰকাৰে ৰাজ্যসমূহলৈ অক্সিজেন টেংকাৰৰ বাধাহীন চলাচলৰ নিৰ্দেশ দিয়াৰ এটা বাতৰি অসমীয়া খবৰ কাকতে প্ৰকাশ কৰিছে। আজি প্ৰকাশিত অন্যান্য বাতৰিৰ ভিতৰত আছে সোণাপুৰত কংগ্ৰেছ প্ৰাৰ্থীক নজৰবন্দী, বাৰিষাৰ পাছতে আৰম্ভ হ'ব বহুচৰ্চিত যোৰহাট মাজুলী দলঙৰ নিৰ্মাণ কাৰ্য, দ্বিতীয় দিনাও সুংহুত্তনাই ONGCৰ অপহৃত 3 বিষয়া কৰ্মচাৰীৰ, গুৱাহাটীৰ নাৰ্ছিংহোমত কৰ্মৰত 2 মুন্নাভাই ডাক্তৰক গ্ৰেপ্তাৰ আদি। এয়াই আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ মুখ্য বাতৰিত চমু অৱলোকন। দেশৰ কোভিড পৰিস্থিতি পৰ্যালোচনাৰ উদ্দেশ্যে আজি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ এলানি উচ্চ পৰ্যায়ৰ বৈঠক, কেইবাখনো জিলাৰ কৰোণা পৰিস্থিতিৰ বুজ লোৱাৰ বাবে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ আজি নগাঁও আৰু যোৰহাট ভ্ৰমণ, কালিৰ দিনটোত ৰাজ্যত 1931গৰাকী লোক কৰোণা ভাইৰাছত আক্ৰান্ত, 10গৰাকীৰ মৃত্যু আৰু IPL ক্ৰিকেট প্ৰতিযোগিতাৰ এখন খেলত আজি সন্ধিয়া পঞ্জাব কিংছ মুম্বাই ইণ্ডিয়ানছৰ মুখামুখি। পুৱাৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল।